নমস্কাৰ বন্ধুসকল স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল আছামিছ এডুকেশ্যনলৈ আপোনালোকক স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'ত আলোচনা কৰিম কাৰেণ্ট এফেয়াৰ্চ টু থাউজেণ্ড টুৱেণ্টি টু আৰু এইকেইটা কুৱেশ্যন আহিবলগীয়া আছাম পুলিচ এছ আই একজাম আৰু আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট আৰু ডি এছ এছ ডি এম ই এক্সামৰ কাৰণে খুবেই ইম্পৰ্টেণ্ট হ'ব বুলি মই ভাবোঁ চ' ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু আপোনালোকক এইখিনিতে এটা কথা কৈ থওঁ আপোনালোকৰ বহুতেই মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰখা নাই যদি আপোনালোকে মোৰ চেনেলৰ ভিডিঅ' চাই ভাল পায় তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'টো লাইক এটা মাৰিব আৰু কমেণ্ট কৰি জনাব কেনেকুৱা পালে চোৱা আৰম্ভ কৰিছোঁ প্ৰথম কুৱেশ্যনৰ পৰা এক ফেব্ৰুৱাৰী দুহেজাৰ বাইছ তাৰিখৰ পৰা কোনখন ৰাজ্য চৰকাৰে পুৰণি ফাইলসমূহ নিষ্প নিষ্পত্তি কৰাৰ বাবে সম্ভাৱনা প্ৰকল্প হাতত লৈছে এওঁটো হৈছে অসম চৰকাৰ নেক্সট কুৱেশ্যনত কৈছোঁ সংসদত দুহেজাৰ বাইছ আৰু তেইছ বৰ্ষৰ বাজেট কোনে উত্থাপন কৰে উত্থাপন কৰে বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে উত্থাপন কৰে দুহেজাৰ বাইছ আৰু দুহেজাৰ তেইছ বৰ্ষৰ বাজেট উত্থাপন কৰে নেক্সট কুৱেশ্যনত গৈছোঁ ভাৰতৰ প্ৰথমখন ভূ বৈজ্ঞানিক পাৰ্ক ইণ্ডিয়াছ ফাৰ্ষ্ট জিঅ'লজিকেল পাৰ্ক ক'ত নিৰ্মাণ কৰা হ'ব জব্বলপুৰ মধ্য প্ৰদেশত নিৰ্মাণ কৰা হ'ব চব ন ৰাখিব ইণ্ডিয়াছ ফাৰ্ষ্ট জিঅ'লজিকেল পাৰ্ক ভূ বৈজ্ঞানিক পাৰ্ক নিৰ্মাণ কৰা হ'ব জব্বলপুৰ মধ্য প্ৰদেশ নেক্সট কুৱেশ্যন স্পীটুফ গো গোষ্টৰ উৎসৱ দুহেজাৰ বাইছ ভাৰতৰ ক'ত আৰম্ভ কৰা হৈছে লাডাখত আৰম্ভ কৰা হৈছে নেক্সট কুৱেশ্যন কৈছোঁ মহিলা এছিয়া কাপ দুহেজাৰ বাইছৰ খিতাপ কোনে দখল কৰিছে জাপানে দখল কৰিছে দুহেজাৰ বাইছৰ খিতাপ চ' মনে ৰাখিব মহিলা এছিয়া কাপ দুহেজাৰ বাইছৰ খিতাপ দখল কৰিছে জাপানে কোনখন ৰাজ্য চৰকাৰে কন্যা তথা মহিলাসকলক আত্মনিৰ্ভৰশী নিৰ্ভৰ কৰি তুলিবলৈ পংখ অভিযান পংখ অভিযান আৰম্ভ কৰিছে মধ্যপ্ৰদেশে আৰম্ভ কৰিছে চমন ৰাখিব পংশ অভিযান বুলি ক'লে গম পাব মধ্যপ্ৰদেশ নেক্সট কুৱেশ্যনত কৈছোঁ জানুৱাৰী দুহেজাৰ বাইছত কোনখন দেশে প্ৰথমবাৰৰ বাবে যোগ মহোৎসৱৰ আয়োজন কৰে চৌদি আৰৱে যোগ মহোৎসৱৰ আৰম্ভ আয়োজন কৰে চমন ৰাখিব চৌদি আৰৱ কোনখন ৰাজ্যত অৱস্থিত ৰামগড় বন্যপ্ৰাণী অভয়াৰণ্যক চতুৰ্থ বাক সংৰক্ষিত অঞ্চল হিচাপে জাননী দিয়া হৈছে ৰাজস্থান নেক্সট কুৱেশ্যন কৈছোঁ শেহতীয়াকৈ কোন কেন্দ্ৰীয় মন্ত্ৰালয়ে স্বচ্ছতা ষ্টাৰ্ট আপ চেলেঞ্জ আৰম্ভ কৰিছে গৃহ আৰু নগৰ পৰিকল্প পৰিকল্পনা পৰিক্ৰমা মন্ত্ৰালয়ে আৰম্ভ কৰিছে স্বগণ ৰাখিব ভাৰতৰ কোনটো কোনটো কোম্পানীয়ে ভাৰতৰ প্ৰথম বুদ্ধিমান বাৰ্তাবাহক ইণ্টেলিজেণ্ট মেছেঞ্জাৰ পপছ মুকলি কৰিছে পে'টিএম মানিয়ে মুকলি কৰিছে চমন ৰাখিব কোন মন্ত্ৰালয়ে দূৰ দূৰণি পৰিভ্ৰমণ কৰা বাছসমূহত ফায়াৰ এলাৰ্ম লগোৱা বাধ্যতামূলক কৰিছে মিনিষ্ট্ৰি অৱ ৰোড ট্ৰেন্সপ'ৰ্ট এণ্ড হাইৱেজ ৱৰ্ল্ড গেমছ এথলিট অৱ দ্য ইয়েৰ টু থাউজেণ্ড টুৱেণ্টি ওৱান পুৰস্কাৰ কোনে লাভ কৰিছে ভাৰতীয় হকী গ'লকীপাৰ পি আৰ শ্ৰীজেছে পাইছে দুহেজাৰ একৈছৰ ৱৰ্ল্ড গেমছ এথলিট অৱ দ্য ইয়েৰ টু থাউজেণ্ড টুৱেণ্টি ওৱান কোন মন্ত্ৰালয়ে স্বাস্থ্য আঁচনিৰ দ্বাৰা দৰবৰ হোম ডেলিভাৰী আৰম্ভ কৰিছে প্ৰতিৰক্ষা মন্ত্ৰালয়ে আৰম্ভ কৰিছে ভাৰত আৰু কোনখন দেশে নতুন দিল্লীত ইউ এন এছ চি বিষয়সমূহৰ ওপৰত আলোচনা কৰিছে ৰাছিয়া ভাৰত আৰু ৰাছিয়া বিশ্ব আদ্যভূমি দিৱস কেতিয়া পালন কৰা হয় বিশ্ব আৰ্যভূমি দিৱস পালন কৰা হয় দুই ফেব্ৰুৱাৰীত পালন কৰা হয় টু ফেব্ৰুৱাৰীত পালন কৰা হয় বিশ্বত ষ্টীলৰ আটাইতকৈ বেছি উৎপাদক দেশ কোনখন হৈছে প্ৰথম স্থানত আছে চীন আৰু দ্বিতীয় স্থানত আছে ভাৰত চ' মনে ৰাখিব ষ্টীলৰ আটাইতকৈ বেছি উৎপাদক হৈছে প্ৰথম স্থান ফাৰ্ষ্ট পজিশ্যন পাইছে চীন আৰু দ্বিতীয় পজিশ্যনত আছে আমাৰ ভাৰত ইণ্ডিয়া কোনে ব্ৰিটিয়ে ব্ৰিটেইনিয়াৰ অতিৰিক্ত নিৰ্দেশক পদৰ পৰা পদত্যাগ কৰিলে এই উত্তৰটো হৈছে উৰ্জিত পেটেলে পদত্যাগ কৰিলে স্কিল বাবে কোনটো পৰ্টেল মুকলি কৰা হব স্কিল বাবে ডিজিটেল দেশ ই পৰ্টেল মুকলি কৰা হব ডিফেন্স ইন্টেলিজেন্স এজেন্সির নতুন প্ৰমুখ হিচাপে কোনে নিযুক্তি লাভ কৰিছে জি এ ডি ৰেডিয়ে নিযুক্তি লাভ কৰিছে ভাৰতৰ কোনগৰাকী খেলুৱৈক লাউৰিয়াছ ৱৰ্ল্ড স্পৰ্টছ এৱাৰ্ডৰ বাবে মনোনীত কৰা হৈছে নীৰজ চোপ্ৰাক মনোনীত কৰা হৈছে আৰু নীৰজ চোপ্ৰা ক'ৰ হয় আপোনালোকে কমেণ্ট কৰি জনাব নেক্সট কুৱেশ্যন প্ৰতিৰক্ষা মন্ত্ৰালয় অনুসৰি কোনটো ৰক্ষা বলত মহিলা ফাইটাৰ পাইলটক স্থায়ীভাৱে চামিল কৰা হ'ব ভাৰতীয় বায়ু সেনা চমনত ৰাখিব প্ৰথম অসমীয়া ইষ্টাৰ্ণ আৰ্মীৰ কামাণ্ডাৰ ইন চীফ কোন হৈছে ৰাণা প্ৰতাপ কলিতা হৈছে মনত ৰাখিব ৰাণা প্ৰতাপ কলিতা অইল ইণ্ডিয়া দ্য পাইপলাইন ছাগা নামৰ উন্মোচনী কিতাপখনৰ লেখক কোন অৰূপ কুমাৰ দত্ত হৈছে অইল ইণ্ডিয়া দ্য পাইপলাইন চেগা নামৰ উন্মোচ উন্মোচনী কিতাপখনৰ লেখক তৰোগ্য মহোৎসৱ দুহেজাৰ বাইছ ক'ত আয়োজন কৰা হয় ইয়াৰ উত্তৰ হৈছে অৰুণাচল প্ৰদেশত আয়োজন কৰা হয় দেশৰ প্ৰথম বুলেট ট্ৰেইনৰ প্ৰথমটো ষ্টেচন ক'ত নিৰ্মাণ কৰা হ'ব চুৰটত নিৰ্মাণ কৰা হ'ব চবন ৰাখিব বিশ্বৰ প্ৰথমখন হাইড্ৰজেন চালিত ফ্লাইিং ব'ট দ্য জেঠ জিৰ' মিছন ক'ত আৰম্ভ কৰা হৈছে সংযুক্ত আৰৱ আমিৰাত আৰম্ভ কৰা হৈছে চবনে ৰাখিব দ্য জেঠ জিৰ' মিছন দুহেজাৰ বাইছ বৰ্ষত ভাৰতবৰ্ষৰ কিমানখন ৰামচৰ ছাইট হৈছে দুহেজাৰ বাইছ বৰ্ষত ফৰ্টি নাইনখন ঊনপঞ্চাছখন ৰামচৰ চাইট হৈছে ৰাষ্ট্ৰীয় ইলেক্ট্ৰনিক তথা সূচনা টেকন'লজী সংস্থা এন আই ই এল আই টি আই টিৰ নতুন মহানিৰ্দেশক কোন হৈছে মদন মোহন ত্ৰিপাঠী হৈছে ৰাষ্ট্ৰীয় ইলেক্ট্ৰনিক তথা সূচনা টেকন'লজী সংস্থাৰ নতুন মহানিৰ্দেশক হৈছে মদন মোহন ত্ৰিপাঠী গ'ল্ডেন বয় নীৰজ চোপ্ৰা কিতাপখন কোনে লিখিছে নৱদ্বীপ সিং গিলে লিখিছে চমন ৰাখিব গ'ল্ডেন বয় নীৰজ চোপ্ৰা কিতাপখনৰ লেখক হৈছে নৱদ্বীপ সিং গিল চমন ৰাখিব ভাৰত আৰু কোনখন দেশৰ সীমাত নতুন বৰ্ডাৰ হেতৰ আধাৰশিলা স্থাপন কৰা হৈছে বাংলাদেশৰ সীমাত কৰা হৈছে ষ্টেচু অৱ ইকুৱেলিটী কোনে উদঘাটন কৰিছে ষ্টেচু অৱ ইকুৱেলিটি উদঘাটন কৰিছে নৰেন্দ্ৰ মোদীয়ে এন চি ই আৰ টিৰ নতুন নিৰ্দেশক ডাইৰেক্টৰ হিচাপে কাক নিযুক্তি দিয়া হৈছে দিনেশ প্ৰসাদ চকলানীক নিযুক্তি দিয়া হৈছে এন চি ই আৰ টিৰ নতুন নিৰ্দেশক বা ডাইৰেক্টৰ হিচাপে চন্দ্ৰযান থ্ৰী কেতিয়া আৰম্ভ কৰাৰ সিদ্ধান্ত লোৱা হৈছে আগষ্ট দুহেজাৰ বাইছত সিদ্ধান্ত লোৱা হৈছে চন্দ্ৰযান টু চৰি চন্দ্ৰযান থ্ৰী আণ্ডাৰ নাইণ্টিন ক্ৰিকেট বিশ্বকাপ দুহেজাৰ বাইছৰ খিতাপ কোনে লাভ কৰে ভাৰতে লাভ কৰে ছ' ইণ্ডিয়াই লাভ কৰিছে আণ্ডাৰ নাইণ্টিন ক্ৰিকেট বিশ্বকাপ দুহেজাৰ বাইছ ভাৰতীয় ক্ৰিকেট দলে কোনখন দেশৰ সৈতে এহেজাৰতম এদিনীয়া আন্তৰ্জাতিক খেল খেলে ৱেষ্ট ইণ্ডিজৰ লগত খেলে এহেজাৰতম এদিনীয়া আন্তৰ্জাতিক খেল কোনখন ৰাজ্যত দেশৰ দ্বিতীয় সৰ্বোচ্চ ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰা হয় অৰুণাচল প্ৰদেশত উত্তোলন কৰা হয় দেশৰ তৃতীয় বৰ্ডাৰ হেত কোনখন ৰাজ্যত উদঘাটন কৰা হৈছে ত্ৰিপুৰাত উদঘাটন কৰা হৈছে কোনখন দেশে ক'ভিড নাইণ্টিনৰ বিৰুদ্ধে প্ৰথম ডি এন এ ভেকচিন প্ৰয়োগ কৰিছে চ' ভাৰতে প্ৰয়োগ কৰিছে দুহেজাৰ বাইছ এ এফ চি মহিলা এছিয়া কাপৰ খিতাপ কোনে লাভ কৰিছে চাইনাই খিতাপ লাভ কৰিছে চীনে খিতাপ লাভ কৰিছে জৱাহৰলাল নেহৰু বিশ্ববিদ্যালয় জে এ জে এন ইউৰ প্ৰথম মহিলা ভাইচ চেঞ্চেলৰ কোন হৈছে হান্ত্ৰিছ ধুলীপুৰী হৈছে প্ৰথম ভাইচ চেঞ্চেলৰ এছিয়ান বিকাশ বেংকে দুহেজাৰ একৈছ বৰ্ষত কোনখন দেশক ৰেকৰ্ড সংখ্যক চাৰি দশমিক ছয় বিলিয়ন আমেৰিকান ডলাৰ ঋণ প্ৰদান কৰে চ' ভাৰতক ঋণ প্ৰদান কৰে বিক্ৰম চাৰাভাই মহাকাশ কেন্দ্ৰৰ নতুন অধ্যক্ষ কোন হৈছে ডক্টৰ উন্নিকৃষ্ণন নায়াৰ হৈছে নতুন অধ্যক্ষ বিক্ৰম চাৰাভাই মহাকাশ কেন্দ্ৰৰ চ' মনত ৰাখিব ডক্টৰ উন্নিকৃষ্ণন না নায়াৰ ভাৰত প্ৰেছ স্বতন্ত্ৰতা ৰিপ'ৰ্ট দুহেজাৰ একৈছ বৰ্ষত কোনখন ৰাজ্যই শীৰ্ষস্থান দখল কৰিছে জম্মু কাশ্মীৰে শীৰ্ষস্থান দখল কৰিছে ৰাজ্যই পৰিষ্কাৰ পৰিচ্ছন্নতাৰ বাবে চি এল এ পি ক্লেভ অভিযান আৰম্ভ কৰিছে অন্ধ্ৰপ্ৰদেশে আৰম্ভ কৰিছে ভাৰত আৰু কোনখন দেশৰ মাজত নতুন দিল্লীত ৰাষ্ট্ৰসংঘৰ সৈতে জড়িত বিষয়সমূহত দ্বিপাক্ষিক আলোচনা হৈছে ৰুচৰ লগত হৈছে জাৰি হোৱা ফৰিপ'ৰ্ট অনুসৰি এছিয়াৰ আটাইতকৈ ধনী ব্যক্তি কোন গৌতম আদা আদানী হৈছে ধনী ব্যক্তি কৰ্মচাৰী চয়ন আয়োগ এছ এছ চি নতুন অধ্যক্ষ ৰূপেকাক নিযুক্তি দিয়া হৈছে এছ কিশোৰক নিযুক্তি দিয়া হৈছে এছ এছ চিৰ নতুন অধ্যক্ষ কোনখন ৰাজ্যৰ কেবিনেট ধৰ্মান্তৰণ বিৰোধী বিধেয়কক মঞ্জুৰি দিয়ে চ' হাৰিয়ানা ৰাজ্যৰ ফিজাৰ ইণ্ডিয়াৰ নতুন অধ্যক্ষ কোন হৈছে প্ৰদীপ চাহ হৈছে নতুন অধ্যক্ষ দুহেজাৰ একৈছ বৰ্ষত ডক্টৰ ভবেন্দ্ৰনাথ সোঁৱৰণী বঁটা প্ৰদান কৰা হয় হৰ্মিষ্ঠা প্ৰীতমক প্ৰদান কৰা হয় দুহেজাৰ একৈছ বৰ্ষৰ ডক্টৰ ভবেন্দ্ৰনাথ সোঁৱৰণী বঁটা প্ৰদান কৰা হয় কৃষি তথা কৃষক কল্যাণ বিভাগৰ নতুন কৃষি সচিব কোন হ'ব মনোজ আহুজা হৈছে নতুন কৃষক কল্যাণ বিভাগৰ নতুন কৃষি সচিব ৰাষ্ট্ৰীয় ৰক্ষা একাডেমী এন ডি এৰ নতুন প্ৰশিক্ষক ৰূপে কাক নিযুক্তি দিয়া হয় সঞ্জয় কুমাৰক নিযুক্তি দিয়া হয় এন ডি এৰ ৰাষ্ট্ৰীয় ৰক্ষা একাডেমীৰ নতুন প্ৰশিক্ষকৰূপে বিত্ত মন্ত্ৰালয় বিত্তীয় সেৱা বিভাগৰ সচিব কোন হৈছে সঞ্জয় মালহোত্ৰা হৈছে বিত্ত মন্ত্ৰালয় বিত্তীয় সেৱা বিভাগৰ সচিব দুহেজাৰ একৈছ বৰ্ষত বিশ্বৰ সকলোতকৈ বেছিজন সমাগমপূৰ্ণ চহৰ কোনখন হৈছে ইষ্টানবুল হৈছে দুহেজাৰ একৈছ বৰ্ষত বিশ্বৰ সকলোতকৈ বেছি জনসমাগমপূৰ্ণ চহৰ ইষ্টানবুল দুহেজাৰ একৈছ বৰ্ষত বিশ্বৰ সকলোতকৈ বেছিজন সমাগমপূৰ্ণ চহৰৰ তালিকাত ভাৰতৰ কোনখন চহৰে প্ৰথম স্থান পাইছে ভাৰতৰ প্ৰথম স্থান পাইছে মুম্বাই বিশ্বৰ ভিতৰত মুম্বাই পঞ্চম ঠিক আছে দুহেজাৰ একৈছ বৰ্ষত বিশ্বৰ সকলোতকৈ বেছি জনসমাগম চহৰৰ তালিকাত ভাৰ ভাৰতৰ প্ৰথম স্থান পাইছে মুম্বাই আৰু বিশ্বৰ ভিতৰত স্থান হৈছে পঞ্চম ফিফ্থ বনাই ৰাখিব ভাৰতৰ ভিতৰত প্ৰথম আৰু বিশ্বৰ ভিতৰত পঞ্চম কোনখন দেশে বিদেশী ড্ৰোনৰ আমদানিত প্ৰতিবন্ধ প্ৰয়োগ কৰিছে ভাৰত আমাৰ ইণ্ডিয়াই কৰিছে ভাৰতৰ প্ৰথম বায়'মাছ বেছ হাইড্ৰজেন প্লেণ্ট ক'ত স্থাপন কৰা হ'ব চ' খুবেই ইম্পৰ্টেণ্ট হয় বায়'মাছ বেছ হাইড্ৰজেন প্লেণ্ট মধ্য প্ৰদেশত স্থাপন কৰা হ'ব ভাৰতৰ কোনটো টানেল বিশ্বৰ সকলোতকৈ দীঘল হাইৱে হাইৱে টানেল ৰূপে স্বীকৃতি পাইছে চব মনত ৰাখিব অটল টানেল বিশ্বৰ সকলোতকৈ দীঘল হাই হাইৱে টানেলৰূপে স্বীকৃতি পাইছে অটল টানেল চ' মনত ৰাখিব অটল টানেলে বিশ্বৰ ভিতৰত আটাইতকৈ দীঘল হাইৱে' টানেলৰূপে স্বীকৃতি পাইছে শেহতীয়াকৈ ই আই ইউ এ জাৰি কৰা ৰিপ'ৰ্ট অনুসৰি গণতন্ত্ৰ সূচাংক দুহেজাৰ একৈছত কোনখন দেশ শীৰ্ষত আছে এওঁ হৈছে নৰৱে চ' নৰৱে শীৰ্ষত আছে ই আই ইউ এ জাৰি কৰা ৰিপ'ৰ্ট অনুসৰি গণতন্ত্ৰ সূচাংক দুহেজাৰ একৈছত ভাৰত কিমান স্থানত আছে ভাৰতৰ স্থান হৈছে ছয়চল্লিছত ফৰ্টি ছিক্স টম হৈছে ভাৰতৰ স্থান ডিচেম্বৰ টু থাউজেণ্ড টুৱেণ্টি ফ'ৰলৈকে ভাৰতৰ প্ৰথম বুলেট ষ্টেচন বুলেট ট্ৰেইন ষ্টেচন কোনখন চহৰত নিৰ্মাণ কৰা হ'ব চুৰাটত নিৰ্মাণ কৰা হ'ব ভাৰতৰ প্ৰথম বুলেট ট্ৰেইন ষ্টেচন চুৰাটত নিৰ্মাণ কৰা হ'ব ভাৰত আৰু কোনখন দেশৰ মাজত পৰ্যটন ক্ষেত্ৰত অধিক গুৰুত্ব দিবৰ বাবে চুক্তি হৈছে অষ্ট্ৰেলিয়াৰ মাজত চ' মনে ৰাখিব ভাৰতে কোনখন দেশক আধাৰ কাৰ্ড মুকলি কৰাত সহায় কৰিব ভাৰতে শ্ৰীলংকাক সহায় কৰিব আধাৰ কাৰ্ড মুকলি কৰাত সহায় কৰিব শ্ৰীলংকা টাটা ছন্স প্ৰাইভেট লিমিটেডৰ পুনৰ অধ্যক্ষ কোন হৈছে এন চন্দ্ৰশেখৰ হৈছে টাটা ছন্স প্ৰাইভেট লিমিটেডৰ পুনৰ অধ্যক্ষ হৈছে তেওঁ চ' মনে ৰাখিব টাটা ছন্স প্ৰাইভেট লিমিটেডৰ অধ্যক্ষ কোন এন চন্দ্ৰশেখৰ কোনে ৰি ইমাজিনিং হেল্থ কেয়াৰ ইন ইণ্ডিয়াৰ ৰিপ'ৰ্ট জাৰি কৰিছে নীতি আয়োগে জাৰি কৰিছে চ' মনত ৰাখিব ৰি ইমাজিনিং হেল্থ কেয়াৰ ইন ইণ্ডিয়া কোনটো মহাকাশ সংস্থাই ইনছাট ফ'ৰ বি উপৰ্গ নিষ্ক্ৰিয় কৰিছে ইছৰোৱে কৰিছে আৰু ইছৰ' হেড কোৱাৰ্টাৰ ক'ত আছে ইছৰ' ফুল ফৰ্ম কি চ' আপোনালোকে কমেণ্ট কৰি জনাব কোনখন দেশে কোৱালাক এক লুপ্তপায় প্ৰজাতিৰূপে ঘোষণা কৰিছে অষ্ট্ৰেলিয়াই ঘোষণা কৰিছে ভাৰতীয় ৰাষ্ট্ৰীয় মহিলা দিৱস কেতিয়া পালন কৰা হয় চ' তেৰ ফেব্ৰুৱাৰীত পালন কৰা হৈছে চ' মনত ৰাখিব কোন ৰাজ্যত নতুন স্তন পায়ী স্তন্নপায়ী হোৱাইট ছিক্থ মেকাক আৱিষ্কাৰ কৰা হৈছে অৰুণাচল প্ৰদেশত আৰ বি আইয়ে বিত্তীয় সাক্ষৰতা সপ্তাহ দুহেজাৰ বাইছ কেতিয়াৰ পৰা আৰু কেতিয়ালৈকে আয়োজন কৰিব ফৰ্টিনৰ পৰা এইটিন ফেব্ৰুৱাৰীলৈকে আয়োজন কৰিছিলে চমন ৰাখিব এয়াৰ ইণ্ডিয়াৰ নতুন চি ই অ' এম ডি কোন হৈছে ইল্কৰ আয়সী হৈছে এয়াৰ ইণ্ডিয়াৰ নতুন চি ই অ'লকৰ আয়সী জানুৱাৰী মাহৰ বাবে কোনজন খেলুৱৈ আই চি চি মেন্স প্লেয়াৰ অৱ দ্য মন্থ বঁটা পাইছে কি গান পিটাৰচনে পাইছে চমন ৰাখিব আই চি চি মেন্স প্লেয়াৰ অৱ দ্য মন্থ পাইছে মন্থ অফ দ্য প্লেয়াৰ অৱ দ্য মন্থ বঁটা পাইছে কিগান পিটাৰছনে কোন ৰাজ্যৰ স্বাস্থ্যমন্ত্ৰীয়ে কেঞ্চাৰৰ পৰা বাচিবলৈ হপ এক্সপ্ৰেছ ঘোষণা কৰিছে হোপ এক্সপ্ৰেছ মহাৰাষ্ট্ৰ ৰাজ্যৰ স্বাস্থ্যমন্ত্ৰীয়ে ঘোষণা কৰিছে কোনটো মহাকাশ সংস্থাই পি এছ এল ভি চি ফাইভ টু উপগ্ৰহ মুকলি কৰে ভারতীয় মহাকাশ গবেষণা সংস্থায় ইসরোয়ে মুকলি করেছে এল ভি সি ফিফটি টু মনে রাখি খুব ইম্পর্টেন্ট হয় ভারত সরকারে পুনের কিমানতা চীনা এপ বন্ধ করেছে ফিফটি ফোরটা চীনা এপ বন্ধ করেছে হাউ টু প্রিভেন্ট দ্য নেক্সট পেন্ডেমিক নামৰ কিতাব কোনে লিখিছে হাউ টু প্রিভেন্ট দ্য নেক্সট পেন্ডেমিক কিতাব লিখিছে বিল গেটসে সো মনে রাখি খুবই ইম্পর্টেন্ট হয় হাউ টু প্রিভেন্ট দ্য নেক্স পেণ্ডেমিক কিতাপখন লিখিছে বিল গেটছ বিল গেটছ কেন্দ্ৰীয় মাধ্যমিক শিক্ষা বোৰ্ড চিবিএছৰ নতুন অধ্যক্ষ কোন হৈছে বিনীত যোগী জোখী হৈছে চিবিএছিৰ নতুন অধ্যক্ষ চমন ৰাখিব ভাৰতৰ প্ৰথম হাণ্ড্ৰেড পাৰ্চেণ্ট প্লাষ্টিক বেষ্ট নিউট্ৰেল কৰা প্ৰথমটো কোম্পানীৰ নাম কি ডাবৰ ইণ্ডিয়া লিমিটেড হৈছে প্ৰথমটো কোম্পানী কোনটো মহাকাশ সংস্থাই ই অ' এছ জিৰ' ফ'ৰ উপগ্ৰহ সফলতাৰে প্ৰক্ষেপণ কৰিছে ভাৰতীয় মহাকাশ গৱেষণা সংস্থাই ইছৰোৱে কৈছে মনত ৰাখিব ভাৰতীয় ৰিজাৰ্ভ বেংকৰ কেন্দ্ৰীয় ব'ৰ্ডৰ নতুন নিৰ্দেশক কোন হৈছে সঞ্জয় মালহত্তা হৈছে নতুন নিৰ্দেশক আৰ বি আই চ' মনত ৰাখিব আৰু আৰ বি আই কেতিয়া স্থাপন হৈছিলে চ' আপোনালোকে কমেণ্ট কৰি জনাব ট্ৰেন্সজেণ্ডাৰ সম্প্ৰদায় আৰু ভিক্ষাৰীসকলৰ বাবে স্মাইল আঁচনি কোনে আৰম্ভ কৰিছে কেন্দ্ৰীয় সামাজিক ন্যায় মন্ত্ৰী ডক্টৰ বীৰেন্দ্ৰ কুমাৰে আৰম্ভ কৰিছে ভাৰতীয় চাৰ্টাৰ্ড একাউণ্টেণ্ট প্ৰতিষ্ঠান আই চি এ আই অধ্যক্ষ কোন হৈছে দেৱাশীষ মিত্ৰ হৈছে ভাৰতীয় চাৰ্টাৰ্ড একাউণ্ট প্ৰতিষ্ঠানৰ নতুন অধ্যক্ষ অসামৰিক ম আকাশ সীমাত ড্ৰোন উৰাবৰ বাবে অনুমতি দিয়া বিশ্বৰ প্ৰথম দেশখনৰ নাম কি দেশখনৰ নাম হৈছে ইজৰাইল ভাৰতৰ কোনটো কোম্পানী হাণ্ড্ৰেড পাৰ্চেণ্ট প্লাষ্টিক আৱৰ্জনাৰ নিৰপেক্ষে কোম্পানী হৈছে ডাবৰ কোম্পানী হৈছে ভাৰতৰ হাণ্ড্ৰেড পাৰ্চেণ্ট প্লাষ্টিক আৱৰ্জনাৰ নিৰপেক্ষ কোম্পানী উত্তৰ পূৰ্বাঞ্চলৰ প্ৰথমটো মটৰ ৰেচিং ট্ৰেক কোনখন ৰাজ্যই লাভ কৰে মিজোৰামে লাভ কৰে নেক্সট কুৱেশ্যন কৈছোঁ ক'ত জল টেক্সি সেৱাৰ শুভাৰম্ভী কৰা শুভাৰম্ভণি কৰা হয় এইটো হৈছে মুম্বাইত শুভাৰম্ভণি কৰা হয় চ' মনত ৰাখিব ভাৰত আৰু কোনখন দেশৰ মাজত ব্যৱসায়িক আৰু আৰ্থিক সহযোগিতাৰ বাবে চুক্তি হৈছে সংযুক্ত আৰৱ আমিৰাত চুক্তি হৈছে আন্তৰ্জাতিক মাতৃভাষা দিৱস কেতিয়া পালন কৰা হয় একৈছ ফেব্ৰুৱাৰীত পালন কৰা হয় টুৱেণ্টি ওৱান ফেব্ৰুৱাৰী বিছ ফেব্ৰুৱাৰীত কোন দুখন ৰাজ্যৰ স্থাপনা দিৱস পালন কৰা হয় অৰুণাচল প্ৰদেশ আৰু মিজোৰাম স্থাপ স্থাপনা দিৱস পালন কৰা হয় ভাৰতৰ ইউ পি আই ছিষ্টেম গ্ৰহণ কৰা প্ৰথম বিদেশী ৰাষ্ট্ৰখনৰ নাম কি নেপাল অসম চৰকাৰে শিক্ষাৰ্থীসকলৰ বাবে আৰম্ভ কৰা চাৰি বছৰীয়া পৰামৰ্শ কাৰ্যসূচীখনৰ নাম কি তেওঁ হৈছে আৰোহণ কোন মহাকাশ সংস্থাই ইনস্পায়াৰ ইন্স্পায়াৰ ছেট নামৰ উপগ্ৰহ উৎক্ষেপন কৰিছে এওঁ হৈছে ভাৰতীয় মহাকাশ গৱেষণা সংস্থা ইছৰোৱে কৰিছে দাদা চাহেব ফাল্কে আন্তঃৰাষ্ট্ৰীয় চলচ্চিত্ৰ মহোৎসৱ দুহেজাৰ বাইছত কোনখন চলচ্চিত্ৰই সৰ্বশ্ৰেষ্ঠ চলচ্চিত্ৰ পুৰস্কাৰ লাভ কৰে শ্বেৰ শ্বাহ মনত ৰাখিব শ্বেৰ শ্বাহে পাইছে নেক্সট কুৱেশ্যন শেহতীয়াকৈ সম্পন্ন হোৱা বেইজিং শীতকালীন অলিম্পিক দুহেজাৰ বাইছত কোন দেশে সৰ্বাধিক পদক লাভ কৰে নৰৱে সৰ্বাধিক পদক পাইছে চব মনত ৰাখিব ভাৰতীয় ৰে'লৱে ক'ত ক'ত দেশৰ প্ৰথম কেবুল ৰে'ল ব্ৰীজ নিৰ্মাণ কৰিছে জম্মু কাশ্মীৰত ভাৰতৰ প্ৰথম ৰাষ্ট্ৰীয় সামুদ্ৰিক সুৰক্ষা সম্বন্ধয় কোন হৈছে যি অশোক কুমাৰ হৈছে প্ৰথম ৰাষ্ট্ৰীয় সামুদ্ৰিক সুৰক্ষা সমন্বয়ক হৈছে জি অশোক কুমাৰ মুম্বাইত কোনে জল টেক্সি সেৱাৰ শুভাৰম্ভণি কৰে সৰ্বানন্দ সোণোৱালে শুভাৰম্ভণি কৰে মুম্বাইত জল টেক্সি সেৱা চ মনত ৰাখিব জল টেক্সী সেৱা মুম্বাই ভাৰত আৰু কোনখন দেশে ইষ্টাৰ্ণ ব্ৰীজৰ ব্ৰীজ ছিক্স বায়ু অভ্যাস আৰম্ভ কৰিছে এওঁ হৈছে ওমান কোন মন্ত্ৰালয়ে মেৰী পলিচি মেৰাচাথ অভিযান আৰম্ভ কৰে কৃষি মন্ত্ৰালয়ে আৰম্ভ কৰিছে মেৰি পলিচি মেৰাচাথ কোনখন দেশে তেওঁলোকৰ প্ৰথম হাইড্ৰজেন চালিতৰ ট্ৰেইন মুকলি কৰে উত্তৰ হৈছে জাপানে মুকলি কৰে প্ৰথম হাইড্ৰজেন চালিত ট্ৰেইন জাপান আমেৰিকাই কোনখন দেশৰ ওপৰত প্ৰতিবন্ধৰ প্ৰথম চৰণ প্ৰয়োগ কৰিছে এয়া হৈছে ৰাছিয়া চঙ্ন ৰাখিব কোনখন ৰাজ্যই নদীসমূহত নাইট নেভিগেশ্যন মোবাইল এপ মুকলি কৰা ভাৰতৰ প্ৰথম ৰাজ্য হৈছে অসম আছাম দুহেজাৰ বাইছ বৰ্ষৰ বিজনেছ লিডাৰ অৱ দ্য ইয়েৰ বঁটা কোনে লাভ কৰিছে জন পুনাৱালাই লাভ কৰিছে দুহেজাৰ বাইছ বৰ্ষৰ বিজনেছ লিডাৰ অৱ দ্য ইয়েৰ লাভ কৰিছে জন পুনাৱা কোনখন ৰাজ্যই ষ্টাৰ্ট আপ মিছনে গুগলৰ সৈতে চুক্তিবদ্ধ হৈছে দুট হৈছে কেৰেলা আন্তৰাষ্ট্ৰীয় অলিম্পিক কমিটীৰ নতুন অধ্যক্ষ কোন হৈছে এম্মা তেৰ হৈছে আন্তঃৰাষ্ট্ৰীয় অলিম্পিক কমিটিৰ নতুন অধ্যক্ষ কোনখন দেশৰ মহিলা এইচ আই ভিৰ পৰা মুক্ত হোৱা বিশ্বৰ প্ৰথমখন দেশ হৈছে আমেৰিকা যুক্তৰাষ্ট্ৰ চব ৰাখিব প্ৰধানমন্ত্ৰী আৰ্থিক পৰামৰ্শতা পৰিষদৰ নতুন পূৰ্ণকালীন সদস্য কোন হৈছে সঞ্জীৱ সন্যাল হৈছে প্ৰধানমন্ত্ৰী আৰ্থিক পৰামৰ্শদাতা পৰিষদৰ নতুন পূৰ্ণকালীন সদস্য কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে ড্ৰেডজিং মিউজিয়ামৰ উদঘাটন কৰে বিশাখাপট্টনমত অন্ধ্ৰপ্ৰদেশত ভাৰতে কোনখন দেশত নিজৰ প্ৰথম আই আই টি স্থাপন কৰিব সোটো হৈছে সংযুক্ত আৰৱ আমিৰাত আন্তৰ্জাতিক ৰবৰ অধ্যয়ন গোটৰ নতুন অধ্যক্ষ কোন হৈছে কে এন ৰাঘৱন হৈছে আন্তৰ্জাতিক ৰবৰ অধ্যয়ন গোটৰ নতুন অধ্যক্ষ আই ডি বি আই বেংকৰ এম ডি চি ইঅ' কোন হৈছে ৰাকেশ শৰ্মা কোনে ভাৰতত প্ৰথম চাইবাৰ কেন্দ্ৰ আৰম্ভণি কৰিব আই বি এম এ কৰিব আই বি এম ৰামানুজন পুৰস্কাৰ কাক প্ৰদান কৰা হৈছে নীনা গুপ্তাক প্ৰদান কৰা হৈছে ৰামানুজন পুৰস্কাৰ দক্ষিণ এছিয়া এথলেটিক মহাসংঘ এছ এ এ এফ ক্ৰছ কাণ্ট্ৰি চেম্পিয়নশ্বিপ ক'ত আয়োজন কৰা হৈছে কোহিমা নাগালেণ্ডত আয়োজন কৰা হৈছে ছিংগাপুৰ ৱেইট ৱেইটলিফ্টিং টুৰ্ণামেণ্টত মীৰাবাই চানুৱে কি পদক লাভ কৰিবলৈ সক্ষম হৈছে সোণৰ পদক লাভ কৰিবলৈ সক্ষম হৈছে চাইবাৰ আক্ৰমণত তৃতীয় আটাইতকৈ বেছি প্ৰভাৱিত হোৱা দেশ কোনখন গোট হৈছে ভাৰত টি টুৱেণ্টি ক্ৰিকেটত সকলোতকৈ বেছি ৰাণ সংগ্ৰহ কৰা খেলুৱৈজনৰ নাম কি ৰোহিত শৰ্মা হৈছে বেছি খেলুৱৈজনৰ নাম কোনটো বিমানবন্দৰ একেৰাহে অষ্টমবাৰৰ বাবে বিশ্বৰ বৃহস্ততম আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰ হৈছে ডুবাই বিমানবন্দৰ ছিনিয়ৰ ৰাষ্ট্ৰীয় ডবা প্ৰতিযোগিতা দুহেজাৰ পাঁচ বাইছ ক'ত আয়োজন কৰা হ'ব কানপুৰত আয়োজন কৰা হ'ব ছিনিয়ৰ ৰাষ্ট্ৰীয় ডবা প্ৰতিযোগিতা দুহেজাৰ বাইছ ভাৰতীয়সকলক যুদ্ধ জৰ্জৰিত ইউক্ৰেইনৰ পৰা উদ্ধাৰ কৰিবৰ বাবে কোনটো অপাৰেচন আৰম্ভ কৰা হৈছে অপাৰেচন গংগা অপাৰেচনটোৰ নাম হৈছে অপাৰেচন গংগা ৰাষ্ট্ৰীয় পলিঅ' টীকাকৰণ অভিযান দুহেজাৰ বাইছ কোনে আৰম্ভণি কৰিছে মন্নুক্স মণ্ডাভিয়াই আৰম্ভ কৰিছে ৰাষ্ট্ৰীয় পলিঅ' টীকাকৰণ অভিযান টু থাউজেণ্ড টুৱেণ্টি টু আই বি এম এ কোনখন চহৰত নতুন চাইবাৰ সুৰক্ষা কেন্দ্ৰ মুকলি কৰিছে বাংগালোৰত মুকলি কৰিছে আই বি এম এ নতুন চাইবাৰ সুৰক্ষা কেন্দ্ৰ চমুন ৰাখিব বেংগলোৰত মুকলি কৰিছে ধন্যবাদ আজিৰ ভিডিঅ'ত এশ বিছটা কুৱেশ্যন আলোচনা কৰিলোঁ কাৰেণ্ট এফেয়াৰ্চ চ' আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পালে নিশ্চয় ভিডিঅ'টো লাইক কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিব ধন্যবাদ